জলেশ্বৰৰ ধুমেৰঘাটত বিজেপিৰ বিশাল নিৰ্বাচনী জনসভা। জলেশ্বৰত অব্যাহত আছে বিজেপিৰ মাৰাথন প্ৰচাৰ অভিযান। দেশী জনগোষ্ঠীৰ হাতীৰে হাজাৰ ভোট, আমাৰ দেশী জনগোষ্ঠীৰ দেশী গৰীয়া মৰিয়া যিটো সংগঠন আছে, আমাৰ লগত এটা চফ কৰ্ণাৰ আছে, আমি সিহঁতৰ কাৰণে কাম কৰিছোঁ। আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ চৰকাৰে সকলো জাতি জনগোষ্ঠীৰ কাৰণে আমি কাম কৰিছোঁ। আজি ধুমেৰঘাট হাইস্কুল খেলপথাৰত হেলিকপ্টাৰ যোগে এক নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তথা মঙলদৈ সাংসদ দিলীপ শইকীয়া। জলেশ্বৰ সমষ্টিৰ বিজেপিৰ মনোনীত প্ৰাৰ্থী উছমান গনিৰ হৈ নিৰ্বাচনী সভাত অংশ লয় সাংসদগৰাকীয়ে। সভাখনত মনোনীত প্ৰাৰ্থী উছমান গনিৰ লগতে সাংসদ দিলীপ শইকীয়া গুৰুত্বপূৰ্ণ ভাষণ আগবঢ়ায়। শইকীয়াই ভাষণ প্ৰসংগত কয় যে সকলো ক্ষেত্ৰতে অসমৰ ভিতৰত আটাইতকৈ পিছপৰা জলেশ্বৰ সমষ্টি। সমষ্টিটোৰ সৰ্বাংগীন উন্নতি আৰু বিকাশৰ বাবে আপোনালোকে আমাৰ দলৰ প্ৰাৰ্থীক ভোট দিয়ক। তেখেতে লগতে কয় যে অসমত পুনৰবাৰ বিজেপি মিত্ৰজোঁটৰ চৰকাৰ হোৱাটো ইতিমধ্যে নিশ্চিত হৈ পৰিছে আৰু কংগ্ৰেছ মহাজোঁট বন্ধনে গোটেই অসমৰ ভিতৰত সৰ্বাধিক 20-25 আসন লাভ কৰিব বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰে। জলেশ্বৰ সমষ্টি আমি সকলোৱে জানো, ধৰ্মীয় সংখ্যালঘু গোটা ৰাইজৰ মানে মেজৰিটি থকা এটা সমষ্টি। কিন্তু ৰাজনীতিৰ সংজ্ঞা সলনি হ'ল। ৰাজনীতি এইবাৰ জাত পাত সম্প্ৰদায় বা ধৰ্মৰ ভিত্তিত নহয়, ৰাজনীতি হ'ল এইবাৰ উন্নয়নৰ ৰাজনীতি, ৰাজনীতি হ'ল এইবাৰ সুৰক্ষাৰ ৰাজনীতি। গতিকে এই উন্নয়নৰ ৰাজনীতি জলেশ্বৰ সমষ্টিৰ সৰ্বদিশত যিটো বিধ্বস্ত প্ৰায় ৰূপ দেখিবলৈ পাইছোঁ, কংগ্ৰেছৰ অত বছৰ শাসন, ইয়াৰ পৰা বাৰে বাৰে কংগ্ৰেছ MLA জিকি যায়, ইয়াৰ পৰা UDF MLA জিকি গৈছে, কিন্তু ৰাইজৰ যিটো দুৰ্দশা দেখিবলৈ পাইছোঁ, ৰাস্তা ঘাটৰ পৰা হেল্থ ফেচিলিটিৰ পৰা আৰম্ভ কৰি ইয়াত এখন ভাল চিকিৎসালয় নাছিল। আমাৰ দিনত কিছু কাম 5-5 বছৰত কিছু কৰিলোঁ, ইয়াত কন্যা মহাবিদ্যালয়ৰ পৰা আৰম্ভ কৰি মডেল হস্পিটেললৈকে কিছু কাম আমি যোৱা 5-5 বছৰত কৰিবলৈ পালোঁ। কিন্তু এতিয়াও সিংহভাগ লোক এতিয়াও প্ৰাথমিক শিক্ষাৰ পৰা স্বাস্থ্যসেৱালৈকে বঞ্চিত হৈ আছে, উচ্চ শিক্ষাৰ পৰা বঞ্চিত হৈ আছে। গতিকে আমি জলেশ্বৰবাসী ৰাইজক এটা আহ্বান জনাবলৈ আহিছোঁ যে বহুবাৰ কংগ্ৰেছ UDFক আপোনালোকে চালে, এবাৰ ভাৰতীয় জনতা পাৰ্টীক চাওক। উন্নয়নৰ ৰাজনীতি যিটো আমি হাতত লৈছোঁ, যিটো আমি অসমখনক আমি আগবঢ়াই লৈ নিয়াৰ যিটো সংকল্পৰে আমি আগবাঢ়িছোঁ 5-5 বছৰত, আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ, জলেশ্বৰবাসী ভোটাৰ ৰাইজক, 1,52,000 ভোটাৰ আছে, দেশী আমাৰ যিসকল ভাইসকল আছে, আমাৰ যিসকল ধৰ্মীয় সংখ্যালঘু হিন্দুসকল, ইয়াত ধৰ্মীয় সংখ্যালঘু হয়নে নহয়, গতিকে সেই ধৰ্মীয় হিন্দু সংখ্যালঘুসকলকো অনুৰোধ জনাইছোঁ আৰু ধৰ্মীয় সংখ্যাগুৰুসকলকো অনুৰোধ জনাইছোঁ, দেশী ভাইসকলক অনুৰোধ জনাইছোঁ যে এইবাৰ যাতে আহি এইবাৰ আপোনালোকে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী উছমান গনি, এজন যুৱক, এজন যাৰ অন্তৰত দেশমাতৃ বা আই অসমীৰ সেৱা কৰাৰ কাৰণে এটা হেঁপাহ আছে, ইচ্ছা আছে, তেনেকুৱা এজন যুৱকক একবাৰ বহুবাৰ চালোঁ অইনক, এবাৰ বিজেপিক চাওঁ। গতিকে তেনেকুৱা এটা আহ্বান ৰাইজক দিয়াৰ উদ্দেশ্যে মই এই আমাৰ অতি পিছপৰা অসমৰ অন্যতম এটা পিছপৰা সমষ্টি জলেশ্বৰত আহি ৰাইজক সম্বোধন কৰিছোঁ। ৰাইজৰ ব্যাপক উৎসাহ আমি দেখিবলৈ পাইছোঁ, প্ৰায় 15-20 হাজাৰ মানুহ আজি সভাখনত উপস্থিত হৈছে। গতিকে এইটোৱে সূচাই যে বিজেপিৰ জনপ্ৰিয়তাটো সংখ্যালঘু সমাজতো অধিক বৃদ্ধি হৈছে আৰু তেওঁলোকে এইবাৰ ভাৰতীয় জনতা পাৰ্টীক পাকে প্ৰকাৰে পৰোক্ষ প্ৰত্যক্ষভাৱে সমৰ্থন দিয়াৰ কাৰণে সাজু হৈছে। বিজেপি আহিলে আজান দিয়া বন্ধ হ'ব, তেওঁলোকে কয় বিজেপি আহিলে ইয়াত মানে নামাজ পঢ়াটো বন্ধ কৰি দিব, ইত্যাদি ইত্যাদি যিবিলাক কথা যোৱা 5-5 বছৰত আমাৰ চৰকাৰৰ দিনত ক'তো হোৱা নাই। তেওঁলোকে কয় মুছলমানক ইয়াৰ পৰা খেদি পঠিয়াব, UDFএ কয়, কংগ্ৰেছে কয়, এটা হিন্দু মুছলমানৰ মাজত এটা সংঘৰ্ষ লগোৱাৰ চেষ্টা কৰিছিল, কিন্তু আমাৰ চৰকাৰৰ কঠোৰ নিৰীক্ষণ, ষ্ট্ৰং মনিটৰিং পলিচিৰ কাৰণে হিন্দু মুছলমান বা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত কোনো সাম্প্ৰদায়িক বা কোনো জাতিগত সংঘৰ্ষ আমি হ'বলৈ দিয়া। জলেশ্বৰৰ কাৰণে কৰিলে কি, বাঘবৰ চেঙা জনিয়াৰ কাৰণে কৰিলে কি, সেই প্ৰশ্নটো যদি সাহস আছে বদৰুদ্দিন চাহাবে কংগ্ৰেছৰ নেতৃত্ব সোধক। আমিতো আমাৰ লক্ষ্য আছে 100, 100+-5 হ'ব পাৰে। গঠবন্ধনে কিমানটা পাব ছাৰ? মইতো ভাবিছোঁ 20-25 আসন, সৰ্বাধিক 25 গোটেই অসম, 126 ভিতৰত সৰ্বাধিক 25+ জলেশ্বৰ সমষ্টি থাকিব নিশ্চিতভাৱে। জলেশ্বৰ সমষ্টি আমি য'তে খেলিছোঁ
ভাৰতীয় জনতা পাৰ্টি আমি 100+ ক'ৰবাত প্লাছতে ধৰা। জলেশ্বৰৰ পৰা ফাৰুক আখতাৰৰ ৰিপৰ্ট, অসম টুডে।